প্লে-অফৰ দৌৰৰ পৰা বাহিৰ মুম্বাই ইণ্ডিয়ানছ। কলকাতাৰ হাতত পৰাস্ত মুম্বাই। চলিত আই পি এলত দুৰ্বল ফৰ্ম অব্যাহত পাঁচবাৰৰ আই পি এল চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছৰ। এইবাৰৰ আই পি এলত বৰ্তমানলৈকে 11খন মেচ খেলি 3খন মেচতহে জয়ৰ মুখ দেখিছে হাৰ্দিক পাণ্ডিয়া নেতৃত্বাধীন মুম্বাই ইণ্ডিয়ানছে। শুকুৰবাৰে কলকাতা নাইট ৰাইডাৰ্ছ আৰু মুম্বাই ইণ্ডিয়ানছৰ মাজত অনুষ্ঠিত খেলখনত 24 ৰাণত পৰাস্ত হয় মুম্বাই ইণ্ডিয়ানছ। খেলখনত প্ৰথমে বেট ধৰি 19 অভাৰ 5টা বলত আটাইকেইটা উইকেট হেৰুৱাই 170 ৰাণৰ লক্ষ্য বান্ধি দিয়ে মুম্বাইৰ সন্মুখত। কে কে আৰৰ হৈ ভেংকটেশ আয়াৰে সংগ্ৰহ কৰে সৰ্বাধিক 70 ৰাণ। 170 ৰাণৰ লক্ষ্য আগত লৈ 71 ৰাণতে 6টাকৈ উইকেট হেৰুৱায় মুম্বাইয়ে। সূৰ্য কুমাৰ যাদৱে দলক উদ্ধাৰৰ চেষ্টা চলায় যদিও 35টা বলত 56 ৰাণ কৰি পেভিলিয়নমুখী হয়। 145 ৰাণতে আটাইকেইটা উইকেট হেৰুৱায় মুম্বাই ইণ্ডিয়ানছে। খেলখনত পৰাস্ত হোৱাৰ লগে লগে প্লে অফত প্ৰৱেশৰ পথ যথেষ্ট কঠিন হৈ পৰিল মুম্বাই ইণ্ডিয়ানছৰ বাবে। বৰ্তমান 6 পইণ্টেৰে পইণ্টছ তালিকাৰ 9ম স্থানত আছে মুম্বাই ইণ্ডিয়ানছ। ইফালে আজি চিন্নাস্বামীত প্ৰিন্স ভাৰ্চেছ কিঙৰ যুঁজ। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে যুঁজত অৱতীৰ্ণ হ'ব গুজৰাট টাইটানছ। সন্ধিয়া 7:30 বজাৰ পৰা অনুষ্ঠিত হ'ব এই মেচখন। স্পৰ্টছ ডেস্ক এন কে টিভি প্লাছ।